আজি 8 সেপ্টেম্বর, আজি আমাৰ বকুলিয়াঘাট কেৰেটে দুই একাডেমীৰ এবছৰ সম্পূৰ্ণ হৈছিলে। যোৱা বছৰ 2023 চনতে আমি এই দিনটোতে আমাৰ এই বিদ্যালয়খন প্ৰতিষ্ঠা কৰিছিলোঁ। আজি এটা বছৰ সম্পূৰ্ণ কৰিলোঁ, খুব ভাল লাগিছে। আজি ৰাতিপুৱাৰ পৰা আমাৰ বিভিন্ন কাৰ্যসূচী আমি ইয়াত ৰূপায়ণ কৰিলোঁ। প্ৰথমতে আমি পতাকা উত্তোলন কৰিলোঁ, তাৰপিছত বৃক্ষৰোপণ কাৰ্যসূচী, বন্তি প্ৰজ্বলন আদি কৰি আমাৰ বিভিন্ন কাৰ্যসূচী অনুষ্ঠিত হৈ গ'ল। বৰ্তমান আমাৰ খেলসমূহ চলি আছে আৰু অকল কাৰ্বি আংলঙৰে নহয়, নগাঁও আৰু গুৱাহাটীৰ পৰাও আমাৰ শিক্ষাৰ্থীসকল আহিছে, ছাত্ৰ ছাত্ৰীসকল আহিছে। এটা ভাল পৰিৱেশ, আগন্তুক দিনলৈও যাতে এনেদৰে আগবাঢ়ি যাব পাৰোঁ বা আমাৰ ল'ৰা ছোৱালীখিনি আগবাঢ়ি যাব পাৰে, তাৰ বাবে মই সকলোৰে হৈ ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। আৰু যদি কোনোবা ছাত্ৰ ছাত্ৰী এতিয়াও এডমিশ্যন ল'ম বুলি ভাবে, তেনেহ'লে আমাৰ ইয়াত এডমিশ্যন ল'ব পাৰিব। ভাল লাগিছে আমাৰ মুকুলেটো এনেধৰণৰ এটা অনুষ্ঠান ইয়াত স্থাপিত কৰি দিয়াৰ বাবে কমিটিসকলৰ কাৰণে মোৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। ইয়াৰ ফাৰ্ষ্ট ফাউণ্ডেশ্যন ডে কেৰেটে ডু চেম্পিয়নশ্বিপ 2024 বৰ্ষ ইয়াত অনুষ্ঠিত কৰিছে। ইয়াৰ বিভিন্ন স্থানৰ ছাত্ৰ ছাত্ৰীসকলে অংশগ্ৰহণ কৰিছে, ইয়াত পাৰ্টিচিপেট কৰিছে, এতিয়া প্ৰগ্ৰামকেইটা চলি আছে। গতিকে এনেধৰণৰ যিটো অনুষ্ঠান বহুত ভাল, কিয়নো এতিয়া এই বয়সৰ যিটো পঢ়ি থকাৰ বয়স, সৰু সৰু কণ কণ ল'ৰা ছোৱালীবিলাক, সেইটো যদি আমি তেওঁলোকক কি ক'ব, তেওঁলোকক যদি এইখিনি যদি আমি ব্যস্ততা যদি কৰি দিব পাৰোঁ, তেনেহ'লে তেওঁলোকৰ যিটো বেয়া চিন্তা সেইখিনি তেওঁলোকৰ মনত নাথাকিব, সংস্কাৰ হ'ব। গতিকে ভাল লাগিছে, সকলোকে মোৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা জনাইছোঁ। আৰু যিমান পাৰে আমাৰ ল'ৰা ছোৱালীসকলে তেনেকুৱা অনুষ্ঠানত এডমিশ্যন কৰিব লাগে, সুযোগ দিব লাগে, তেতিয়াহে আমাৰ ল'ৰা ছোৱালীবিলাক ভাল এটা ৰাস্তা দেখিব পাৰে।